আপোনালোকে চাই আছে ডিৱাই 365 ৰ বিশেষ অনুষ্ঠান 24 ঘণ্টা। আমি সাধাৰণ মানুহবোৰে যেতিয়া হাসতিয়া ধন বেংকত জমা থওঁ, বেংকত কিমান টকা জমা আছে মাঝে মাঝে মোবাইলত যেতিয়া বাৰ্তাটো আহে বা পাছবুকত যেতিয়া বাৰ্তাটো আহে মনটো খুব ভাল লাগে। তাৰ মাজতে কেতিয়াবা পইচা উলিয়াবলগীয়া হয়, ল'ৰা ছোৱালী স্কুলৰ ফিজ, এডমিশ্যন, ঘৰুৱা কাম কাজ, পইচা উলিয়ালে খুব বেয়া লাগে যে উলিয়াবলগীয়া হৈছে। তথাপিও মনত হেঁপাহ থাকে যে বেংক বেলেঞ্চটো কিছু বঢ়াব পাৰিলে ভাল আছিল। সাঁচি খুচি পইচা অলপ ৰখা হয়, এটা সময়ত কিছু পইচা হয়, ঘৰ এটা বনাবলৈ মন যায়, গাড়ী এখন কিনিবলৈ মন যায়, ঘৰটো বনাবলৈ দেখা যায় যে বেংকে ঋণ দিয়ে, ডাঙৰ ডাঙৰ কোটি কোটি টকা ঋণ লয় বিভিন্ন ব্যৱসায়ীয়ে। আপুনি বা ময়ো ঋণ বিচাৰি যাওঁ, আমাৰ বেংক একাউণ্ট চোৱাৰ লগে লগে ইনকম টেক্সৰ ফাইল বিচাৰে, দিয়াৰ পিছত আমাক সামান্য পইচা ঋণ হিচাপে দিব বিচাৰে। কিন্তু বৃহৎ বৃহৎ ব্যৱসায়ীবিলাকক ঋণ 100 কোটি 200 কোটি টকা দিবলৈও বেংকে না নকৰে। তেনে অৱস্থাত ধাৰণা হয় যে আমি পইচাহে জমা দিছোঁ কিন্তু আমি ঋণ নাপাওঁ। কিন্তু ডাঙৰ ডাঙৰ ব্যৱসায়ীবিলাকে সামান্য ধন জমা দিয়ে কিন্তু বহুত ঋণ লৈ যায়। তেতিয়া প্ৰশ্ন হয়, বেংক আমাৰ বাবে নে কেৱল ধনী মানুহৰ বাবে? আমি বেংকত জমা দিওঁ সৰু সৰু টকা আৰু সেই টকাবোৰ বিভিন্নজনৰ পৰা যেতিয়া গোট খায় এক বৃহৎ ধন হয়, আৰু সেই বৃহৎ ধন ধনী ধনী ব্যৱসায়ীয়ে লোন হিচাপে লয়, ইটোৰ পিছত ইটো বিজনেছ কৰে, আৰু তলৰ মানুহবিলাকে সেই ধনী ধনী মানুহৰ বিজনেছবোৰ চাই বহি থাকে। কিন্তু তেওঁলোকে ঋণ লৈছিল আমি জমা দিয়া ধনৰ পৰা, আমাৰ সপোনবোৰ সপোন হৈয়ে থাকে। কিন্তু তাতোকৈ বেয়া লাগে এই যে জমা লোৱা বৃহৎ বৃহৎ ধন তেওঁলোকে যে ঋণ লয়, ধনী ধনী ব্যৱসায়ীসকলে ঋণ লৈ টকাটো আদায় নিদিয়ে। আমি যদি ঋণ লৈ টকা আদায় নিদিওঁ, লগে লগে আমালৈ নটিচ আহে, আমাৰ ঘৰ চিজ কৰি দিয়া হয়, আমাৰ গাড়ীখন যদি হৈছে গাড়ীখন কাঢ়ি নিবলৈ নিৰ্দেশ দিয়া হয়, বাৰে বাৰে নটিচ আহে। কিন্তু ধনী মানুহৰ যেতিয়া ঘৰ কাঢ়ি ঋণ বেছি হৈ যায় তেওঁলোকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ নলয়। আৰু কঠোৰ পদক্ষেপ লওঁ বুলি গম পালেই সেই ধনী ধনী ব্যক্তিজনে দেশ এৰি বিদেশত আশ্ৰয় গোপন আশ্ৰয় লয় আৰু আমাৰ টকা, আচলতে আমাৰ জমা দিয়া টকা তেওঁ লৈ গুচি যায়। তেনে বহু ব্যক্তি আছে, বিজয় মালিয়াৰ কথা আমি জানো, এই টকা লৈ বিজয় মালিয়াক বিলাসী জীৱন কটাইছিল, চৌদিশে কেৱল বিজয় মালিয়াক দেখিলে, কাষত ধুনীয়া ধুনীয়া ছোৱালী। তেনে আন এজন ব্যক্তি আছিল নীৰৱ মোদী। নীৰৱ মোদী হীৰা ব্যৱসায়ী, নীৰৱ মোদীকো দেখা যায় বিশ্বৰ বিভিন্ন মডেলৰ সৈতে। নীৰৱ মোদীও আমাৰ টকা লুটি লৈ গৈ আশ্ৰয় লৈ আছে লণ্ডনত, কেছ চলি আছে নীৰৱ মোদী, কিন্তু এতিয়াও ভাৰতলৈ আনিব পৰা নাই। সেই নীৰৱ মোদীৰ বৃহৎ পৰিমাণৰ সা সম্পত্তি মূলতে গহনা। হংকঙত তেওঁৰ দুটাকৈ গহনাৰ শ্ব'ৰুম আছিল, তাত বৃহৎ পৰিমাণৰ গহনা আছিল। ভাৰতবৰ্ষৰ এনফৰ্চমেণ্ট ডাইৰেক্টৰৰ ফালৰ পৰা হংকং চৰকাৰৰ সৈতে যোগাযোগ কৰাৰ পিছত সেই দুটা চিজ কৰি দিয়া হৈছিল। সুখবৰ, সেই গহনাৰ বৃহৎ অংশ ইতিমধ্যে ভাৰতে নিজৰ দেশলৈ লৈ আহিবলৈ সক্ষম হ'ল। এইজন নীৰৱ মোদী, দেশৰ কুখ্যাত ডায়মণ্ড ব্যৱসায়ী, হীৰাৰ ব্যৱসায়ী। বিশ্বৰ বিভিন্ন প্ৰান্তত আছে নীৰৱ মোদী ব্ৰেণ্ডৰ ডায়মণ্ডৰ প্ৰতিষ্ঠান। এই যে প্ৰতিষ্ঠানটো দেখিছে সেইটো হংকঙৰ। কেইবছৰমানৰ পূৰ্বে হংকঙত এনে প্ৰতিষ্ঠান আৰম্ভ কৰিছিল নীৰৱ মোদী। সমগ্ৰ বিশ্বত নীৰৱ মোদী বিখ্যাত হীৰাৰ ব্যৱসায়ীৰ বাবে। কিন্তু সেই নীৰৱ মোদী এতিয়া ভাৰতৰ পৰা পলাতক। কিন্তু নীৰৱ মোদী সংক্ৰান্তত নতুন তথ্য সমুখলৈ আহিছে। সেই তথ্য জনাৰ আগতে নীৰৱ মোদীৰ বিষয়ে বিতংভাৱে জানি লওঁ। নীৰৱ মোদীৰ সম্পত্তি কিমান? নীৰৱ মোদীৰ লগত আছে 11,198 কোটি টকা। 2017 চনৰ সমীক্ষা অনুসৰি নীৰৱ মোদী দেশৰ 85 সংখ্যক ধনী ব্যক্তি। 48 বছৰীয়া নীৰৱ মোদী যথেষ্ট চকিন। বিজয় মালিয়াৰ দৰে নীৰৱ মোদীয়েও ভাল পায় নাৰীৰ সান্নিধ্য। বিভিন্ন সময়ত বিশ্বৰ আগশাৰী মডেলৰ ডিঙিত হীৰাৰ সামগ্ৰী পৰিধান কৰাই পোজ দিয়ে নীৰৱ মোদীয়ে। আচলতে নীৰৱ মোদী শিক্ষাগতভাৱে যথেষ্ট আগবঢ়া নহয়। কলেজ শিক্ষা শেষ কৰি 19 বছৰ বয়সতে তেওঁ ব্যৱসায়ত নামি পৰিছিল আৰু ব্যৱসায় কৰিবলৈ আগবাঢ়িছিল মুম্বাইৰ মেহুল চক্সীৰ সৈতে। নাটকীয়ভাৱে পাঞ্জাব নেশ্যনেল বেংকৰ পৰা বৃহৎ পৰিমাণৰ ধন ধাৰ লৈ বৰ্তমান নীৰৱ মোদী আৰু মুম্বাইৰ মেহুল চক্সীয়ে বিদেশত বাহৰ পাতি আছে। এই দুয়োজন ব্যক্তি শীঘ্ৰে ধৰি আনিবলৈ ভাৰতত ঘনে ঘনে দাবী উত্থাপন হৈছে।
নীরব মোদী আর মোমায়েক মেহুল চকচে মিলি আত্মসাত করেছিল 1,250 কোটি টাকা। ভারতের পর পলায়ন করে বিদেশত আশ্রয় লৈছে মামা ভাগিনে। নীরব মোদী আছে লন্ডনত, মেহুল চকচে এটা বারমুডার ঠাইরে। নীরব মোদীর গহনা কোনে ভাল নাপায়? নীরব মোদীর ব্র্যান্ড এম্বাসাডর আছিল প্রিয়ঙ্কা চোপড়া। অসমৰ এসময়ৰ ব্ৰেণ্ড এম্বাসেডৰ প্ৰিয়ংকা চোপড়াৰ কথা কৈছো। নীরব মোদীৰ বিজ্ঞাপনত প্ৰিয়ংকা চোপড়াক মন কৰক। নীরব মোদী ডায়মন্ডস, সে ইয়েস ফরএভার। বিজ্ঞাপনটি প্রিয়ঙ্কা চোপড়ার চকুর হাসি দেখা গেছিল, কিন্তু সেই হাসি কিহর বাবে? প্রিয়ঙ্কার হাসিত উজলিছিল নাকি নীরব মোদীর গহনা, তাক লই বিভিন্নজনে চর্চা করে। কেবল প্রিয়ঙ্কা চোপড়াই কিয়, হলিউডের বহু নায়িকা আছিল নীরব মোদীর অগহনার বাবে পাগল। টাইটানিকর এই অভিনেত্রীগুলিক নিশ্চয়ই পাহরা নাই, তেও বিচারে নীরব মোদীর গহনা। হলিউডের বহু তারকার মনের সপন নীরব মোদীর গহনা পরিধান করা। নীরব মোদী ডায়মন্ডস, সে ইয়েস। সেই নীরব মোদীর বিপদত পড়েছে। হংকংর পর এনফোর্সমেন্ট ডাইরেক্টরে জব্দ করলে দুই পলাতকর সোণ আর হীরার গহনা। জব্দ করা গহনার ওজন হয়েছে 2,340 কিলোগ্রাম। এই গহনার মূল্য হয়েছে 1,350 কোটি টাকা। নীরব মোদীয়ে আত্মসাত করা ধন হীরালয় রূপান্তরিত করে ভারতের পর গেছিল দুবাইলে। পরবর্তী সময় দুবাইর পর এই গহনা লই অনা হয় হংকংলে। শেহতিয়াভাবে এনফোর্সমেন্ট ডাইরেক্টরে হংকং প্রশাসনের সঙ্গে যোগাযোগ করে এই গহনা জব্দ করবলে সক্ষম হয়েছে। ব্যুরো রিপোর্ট, দুবাই 365।